नमस्कार बंधु बान्धी अपना आम यूट्यूब चेनेल आजिबो टेक्नोलॉजी स्वागत बंधु बान्धी आज सन्धार आटे गुतवपूर्ण खबर आपलोर लिशो एक खबर कई आपलोर बहुत गुतवपूर्ण गति के भिडियो स्किप नक प्रथम शेष लगे चाय थक और जो चेनेल नतुनक चेनेल सबसक्राइब कर बेल आइकन प्रेस कर दी आम इनकोधर नतुन नतुन आपडेट प्रत्येक दिन सकोत आगत नोटिफिकेशन पाए और भिडियो आरम्भ कर आगे इतने लाइक करना लाइक कर दी और शेयर कर नपहरी आज दिन प्रथम गुतवपूर्ण खबर से केन्द्र नतुन निर्देशना दैश सान्ध आईन करतृत्व राज्य सरकारक घातक कोविड 19 संक्रमण अब्याहत थारी प्रतरोधर निरीक्षण कन्टेनमेंट जोन और सवधानत प्राधान्य दी नतुन निर्देशना जारी कर केन्द्र गृह मंत्रालय अहा 30 नवेम्बर आनलक 6.0 निर्देशना समाप्त नोहर पूर्वे कल नतुन निर्देशना केन्द्र गृह मंत्रालय जारी कर नतुनक एक निर्दिष्ट करा ना अहा 1 डिसेम्बर 31 डिसेम्बर बलब थकिया यह नतुन निर्देशना आनलक 6.0 दौरे बहाल थी स्पष्ट कर दी पूर्व दौरे कन्टेनमेंट जोन कठोर भावे लकडाउन बलब निर्देशन उल्लेख कर तदुपरी कोविड 19 संक्रमण प्रति लक्ष्य राखि नैश सान्ध आईन बलब कर करतृत्व राज्य सरकारक हाथ एरी दी कन्टेनमेंट जोन केवल अत्यावश्यक सेवार कार्यकलापे चलि थको कन्टेनमेंट जोन घोषणा कर क्षेत्र राज्य और केन्द्रशासित अंचल समूह अधिक सजाग हमें निर्देशना प्रकाश कर केन्द्र स्वास्थ्य और परियाल कल्याण विभाग सको निर्देशना मानि चल लगे कोविड 19 प्रोटोकॉल सठिक मानि चलार आनलक 6.0 मुक्ति कर दिया सको कार्यकलापत SOP कठोर भावे मानि चल लगे नतुन निर्देशन उल्लेख कर कन्टेनमेंट जोन बाहर चलि थका सको अर्थनैतिक कार्यकलापर क्षेत्र पूर्वे दिया SOP करपक्ष कठोर भावे मानि चला बाध्यतमूलक आनपिने स्थानीय परिस्थितिर प्रति लक्ष्य राखि राज्य और केन्द्रशासित अंचल समूह निजाबवियक प्रतिबंधकता जारी कर पूर्व दौरे 65 बस ऊर्धर व्यक्ति और 10 बस अनुर्धर शिशुर क्षेत्र प्रतिबंधकता बहाल थको अति अत्यावश्यक प्रयोजन बाहर एने लोक बाहर उलट प्रतिबंधकता आए जिले जिले तरुण गगोई स्मृति सौध निर्माण कांग्रेसे सम्पूर्ण राष्ट्रीय मर्यादार शेषकृत सम्पन्न कर प्रातन मुख्यमंत्री तरुण गगोई नवग्रह अंत्येष्टिक्रियार सम्पूर्ण घटी प्रस्तुति शेषकृत सम्पन्न कर पिछते तरुण गगोई चिताभस्म लबलै आग्रह प्रकाश करेस विभिन्न जिला समिति कांग्रेसे जिले जिले स्मृति सौध निर्माण परिकल्पना करूज18क मते बंगाईगांव करीमगंज बरपेटा जोरहाट धेमाजी गोवालपारा तिनिचुकिया नगाव शोणितपुर कार्बि आंगलंग नलबारी दरंग गोलाघाट जिला कांग्रेसे चिताभस्म लाभ आग्रह प्रकाश कर इफाले युव कांग्रेस 5000 कांग्रेस नेता कर्मी तरुण गगोई अमर हक लिखा एटी शार्ट पिंधि शेष श्रद्धांजलि दियारे सजू कोरोना को केन्द्र नतुन निर्देशना कठोर हम कन्टेनमेंट जोन नतुन निर्देशना तो सिनेमा हल स्विमिंग पुल सन्दर्भ निषेधाज्ञ जारी छविगृह 50% दर्शक हिसाब से प्रवेश अनुमति आन धर्मियों सामाजिक अनुषान 200 अधिक लोक अंशग्रहण करे कोरोना भाइरस संक्रमण देश दिनक दिन बृद्धि गई आए राजधानी दिल्ली तो कोरोना आक्रमण हुआ लोकर संख्या प्रतिदिन 7000 बृद्धि गई आए उत्सव बतर हुआ भीड़े एक संक्रमण बियपर मूल कारण यार मजते केन्द्र गृह मंत्रालय बुधवार नतुन निर्देशना जारी कर गृह मंत्रालय पर्यवेक्षण नियंत्रण और सवधानतार निर्देशना जारी कर सरकार यह निर्देशना 1 डिसेम्बर कार्यकरी हम और 31 डिसेम्बर बलब हम सरकार नतुन निर्देशना अनुसरी कन्टेनमेंट जोन अधिक कठोर व्यवस्था ग्रहण कर इफाले 65 ऊर्धर लोक और 10 बसरतक कम बयस शिशुसक घर थका परामर्श प्रदान नतुन निर्देशना सिनेमा हल स्विमिंग पुल सन्दर्भ निषेधाज्ञ जारी छविगृह 50% दर्शक हिसाब से प्रवेश अनुमति आन धर्मियों सामाजिक अनुषान 200 अधिक लोक अंशग्रहण करे जो राज्य सरकार विचार तेन्ते संख्या 100 कम लोकर अनुमति प्रदान पे गृह मंत्रालय राज्य और केन्द्र शासित अंचल समूह कठोर भावे कोरोना भाईरास रोध कर उपाय विभिन्न गतिविधि SOP और भीड़ नियंत्रण अनिवार्य उपाय उलियबले निर्देश प्रदान कर स्थानीय जिला आरक्षी और नगरपालिकार विषय यह निश्चित कर दायित्व प्रदान कर गृह मंत्रालय कले जे कोरोना महामारी स्थिति लक्ष्य कर राज्य और केन्द्र शासित अंचल समूह निषिद्ध अंचल समूह सान्ध आईन दौरे निषेधाज्ञ प्रदान पे
সেইসমূহ চহৰ য'ত সপ্তাহত পজিটিভ লোকৰ সংখ্যা 10% অধিক হয়। তাত পৰ্যায়ক্ৰমে কাৰ্যালয়সমূহৰ সময় আৰু অন্য উপায় বলবৎ কৰিব লাগিব। ডাঙৰ খবৰ, কৰোণা ভেকচিন বজাৰলৈ নহা পৰ্যন্ত বন্ধ থাকিব স্কুল। করোনা সংক্রমণ সমগ্র দেশতে এতিয়াও অব্যাহত আছে। করোনাক প্রতিহত করবলৈ দেশত জারি করা হয়েছে লকডাউন। সেইদরে সামাজিক দূরত্ব, মাস্ক, স্যানিটাইজার ব্যবহার এতিয়া সকলের বাবে হয়ে পড়েছে সাধারণ কথা। কিন্তু তার মাজতে ঠায়ে ঠায়ে এতিয়াও অব্যাহত আছে করোনা সংক্রমণ। এতিয়া আরম্ভ করা হয়েছে বাস, রেল, মেট্রো সেবা, খুলিছে অফিস, ব্যাঙ্ক, পার্ক, সিনেমা হল, শপিং মল। যা 22 মার্চের দেশের প্রায় সকলো রাজ্যত বন্ধ হয়ে পড়েছে স্কুল কলেজের অন্যান্য শিক্ষানুষ্ঠান। ফলত চিন্তাত পড়েছিল অভিভাবক। অনলাইন ক্লাসের ব্যবস্থা হয়েছিল যদিও সে সকলের সম্ভব নাছিল। কিন্তু এটা সংক্রমণ হ্রাস পড়ার পিছত লাহে লাহে আরম্ভ হয়েছে স্কুল কলেজ। কিন্তু তার মাজতে দিল্লি সরকারে লৈছে ডাঙর সিদ্ধান্ত। দিল্লির উপমুখ্যমন্ত্রী তথা শিক্ষামন্ত্রী মনীষ সিসোদিয়ায় জানা মতে করোনার প্রতিষেধক বজারলে নহা পর্যন্ত বন্ধ থাকিব দিল্লির সকল স্কুল। শিক্ষামন্ত্রীগুলি কয় যে যেতালেক করোনা ভ্যাকসিন বজারত উপলব্ধ নহয় তেতালেক বন্ধ থাকিব বিদ্যালয়। পিটিআইর সহিতে হওয়া সাক্ষাৎকার মন্ত্রীগুলি কয় যে স্কুল খোলা সন্দর্ভত চিন্তা করার সময়তে অভিভাবকর মনত ভয় সুমাইছে। সন্তানক স্কুললে পঠিয়া কিমান নিরাপদ সেই লই চিন্তা পড়েছে অভিভাবক। তেওঁলোকে কয় যে যিসমূহ রাজ্যত বিদ্যালয় খোলা হয়েছে দেখা গৈছে যে প্রায় অধিকাংশ রাজ্যতে বাড়িছে করোনা সংক্রমণ। গতি করোনা ভ্যাকসিন বজারলে নহা পর্যন্ত দিল্লীত বন্ধ থাকিব স্কুল। কৃষকলে সুখবর, আহি আছে কিষাণ রেল। কৃষকৰ কাৰণে সুখবৰ, ৰাজ্যত বিভিন্ন প্ৰান্তৰ কৃষকসকলে এই ৰেল সেৱা সুবিধা লৈ তেওঁলোকৰ উৎপাদিত ফচল দেশৰ বিভিন্ন ঠাইলৈ পঠিওৱাৰ সুবিধা লাভ কৰাৰ লগতে লাভ কৰিব এখন বৃহৎ বজাৰ। কিষাণ ৰেল নামেৰে এখন নতুন কৃষি সামগ্ৰী কঢ়িওৱা ৰেল অসমলৈ আহি আছে। এই বিশেষ ৰেলখন বৃহস্পতিবাৰে গুৱাহাটী আহি পাব। মঙলবাৰে মধ্যপ্ৰদেশৰ লক্ষ্মীবাঈ নগৰ ষ্টেচনৰ পৰা ৰাওনা হৈছে। উল্লেখযোগ্য যে গুৱাহাটীৰ ৰেল ষ্টেচনত আহি উপস্থিত হ'বলগীয়া এই বিশেষ ৰেলখনত বৰ্তমান 180 টন পিঁয়াজ আনি থকা হৈছে। BTC নিৰ্বাচনৰ বাবে বন্ধ ঘোষণা। অসম চৰকাৰে বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল BTCৰ নিৰ্বাচন উপলক্ষে বাক্সা আৰু ওদালগুৰি জিলাত 7 ডিচেম্বৰ আৰু কোকৰাঝাৰ আৰু চিৰাং জিলাত 10 ডিচেম্বৰ তাৰিখে উক্ত স্থানত স্থানীয় বন্ধ ঘোষণা কৰিছে। এই দুটা দিনত উক্ত জিলাসমূহ চৰকাৰী বেচৰকাৰী স্থানীয় সংস্থা, শিক্ষা প্ৰতিষ্ঠান, বেংককে ধৰি ব্যৱসায়িক প্ৰতিষ্ঠান, চাহবাগান আৰু উদ্যোগসমূহ বন্ধ থাকিব। থাৰ্ড ৱেভ, পুনৰ বিশ্বজুৰি কৰোণা ভয়াৱহ সংক্ৰমণ। থাৰ্ড ৱেভ, সংহাৰী কৰোণা সংক্ৰমণৰ তৃতীয়টো স্তৰে পুনৰ কম্পিত কৰি তুলিছে সমগ্ৰ বিশ্ব। যোৱা বছৰ নৱেম্বৰ মাহত চীনৰ ৱুহান চহৰৰ পৰা সংক্ৰমিত হোৱা কৰোণা ভাইৰাছে চলিত বছৰটোত স্তব্ধ কৰি ৰাখিলে সমগ্ৰ বিশ্ব। শেহতীয়াকৈ যোৱা জুলাই মাহৰ পৰা বিশ্বৰ বিভিন্ন ৰাষ্ট্ৰত কৰোণা সংক্ৰমণ হ্ৰাস পোৱাৰ পাছত এতিয়া বিভিন্ন ৰাষ্ট্ৰত পুনৰ বৃদ্ধি পাইছে COVID-19ৰ প্ৰকোপ। হপকিন্স বিশ্ববিদ্যালয়ৰ তথ্য অনুসৰি কৰোণা ভাইৰাছৰ এইটো তৃতীয় সংক্ৰমণ অথবা থাৰ্ড ৱেভ বুলি অভিহিত কৰা হৈছে। ভাৰতীয় তথ্যমতে যোৱা 24 ঘণ্টাত আমেৰিকা যুক্তৰাষ্ট্ৰৰ 2081 জন লোক নতুনকৈ COVID-19ত আক্ৰান্ত হৈছে। দেশখনৰ লছ এঞ্জেলছ মহানগৰীত 24 ঘণ্টাত 51 জন লোকৰ COVID-19ত মৃত্যু ঘটিছে। যোৱা 9 ছেপ্টেম্বৰৰ পাছত এই সংখ্যা সৰ্বাধিক বুলি প্ৰকাশ পাইছে। আনহাতে জাৰ্মানীত যোৱা 24 ঘণ্টাত 1072 জন লোক নতুনকৈ COVID-19ত আক্ৰান্ত হৈছে। দেশখনত আজিৰে পৰা অহা 20 ডিচেম্বৰলৈ লকডাউন ঘোষণা কৰা হৈছে। এই সময়ছোৱাত দেশখনৰ হোটেল, ৰেষ্টুৰেণ্ট, অৱসৰ বিনোদন কেন্দ্ৰ, ষ্টেডিয়াম, জিম আদি সম্পূৰ্ণভাৱে বন্ধ ৰখাৰ নিৰ্দেশ জাৰি কৰিছে। আনহাতে কৰোণা সংক্ৰমণ বৃদ্ধি হোৱাৰ পৰিপ্ৰেক্ষিতত এই সপ্তাহৰ শেষৰ পৰা 3টা পৰ্যায়ত ফ্ৰান্সতো লকডাউন ঘোষণা কৰিছে দেশখনৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰন। ইতিমধ্যে ফ্ৰান্সত নৈশ সান্ধ্য আইন বলবৎ কৰা হৈছে। শেহতীয়াকৈ কৰোণা সংক্ৰমণ হ্ৰাস পোৱা ৰাছিয়াতো পুনৰ ভয়াৱহ ৰূপত বৃদ্ধি পাইছে আক্ৰান্ত লোকৰ সংখ্যা। যোৱা 24 ঘণ্টাত দেশখনত 23,675 জন কৰোণা পজিটিভ লোক চিনাক্ত হোৱাৰ বিপৰীতে 24 জনৰ মৃত্যু হৈছে। COVID-19ত মক্সু মহানগৰীত আক্ৰান্ত হৈ আছে 4,685 জন লোক। আনহাতে ইৰাণত যোৱা 24 ঘণ্টাত 13,843 জন লোকৰ শৰীৰত কৰোণা। তিৱা পৰিষদৰ নিৰ্বাচন, শাসন আৰু ক্ষমতা লাভৰ লক্ষ্যৰে প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলৰ ব্যাপক তৎপৰতা। সমাগত তিৱা স্বায়ত্ত পৰিষদৰ নিৰ্বাচন 17 ডিচেম্বৰত অনুষ্ঠিত হ'বলগীয়া এই নিৰ্বাচনৰ বাবে শাসন আৰু ক্ষমতা লাভৰ লক্ষ্যৰে ইতিমধ্যে প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলে ব্যাপক তৎপৰতা আৰম্ভ কৰিছে। আৰম্ভ হৈছে গাঁৱে ভূঞে নামঘৰীয়া ৰাজনীতিৰ পাশা খেল।
উল্লেখ্য যে 37টা শংকৰী সমষ্টিৰ অন্তৰ্গত 10 নং তেতেলি সমষ্টিটো ইতিমধ্যে আৰম্ভ হৈছে নিৰ্বাচনী আখৰাৰ যুঁজ। এই মুহূৰ্তলৈ সমষ্টিটোৰ শাক বিৰোধী ধৰি কোনো এটা ৰাজনৈতিক দলে প্ৰাৰ্থীৰ নাম ঘোষণা কৰা নাই, যদিও শাসক বিৰোধী কেইবাজনো প্ৰাৰ্থিত্ব প্ৰত্যাশীয়ে ৰাইজৰ মাজত তীব্ৰ কৰি তুলিছে নিৰ্বাচনী প্ৰচাৰ। ইয়াৰ ভিতৰত কংগ্ৰেছ দলৰ পৰা প্ৰাৰ্থিত সবল দাবীদাৰ মতিৰাম দেউৰীয়ে ইতিমধ্যে সমষ্টিটোৰ গাঁৱে ভূঞে সভাপতি সভা সমিতি অনুষ্ঠিত কৰি ৰাইজৰ আস্থা তথা অকুণ্ঠ সঁহাৰি লাভ কৰিবলৈ সক্ষম হৈছে। ইয়াৰ সমান্তৰালভাৱে শাসকীয় বিজেপি দলৰ পৰা এইবাৰ প্ৰাৰ্থিত্বৰ সবল দাবীদাৰ তিৱা যুৱ নেতা কিনাৰাম বৰদলৈ। বৰদলৈয়ে দলীয় প্ৰাৰ্থিত্বৰ বাবে এক প্ৰকাৰ যুঁজ দিবলগীয়া হৈছে, কিয়নো বিগত সময়ত 10 নং তেতিয়ালৈ সমষ্টি তিৱা জাতি ঐক্য মঞ্চৰ নেতা খগেন চন্দ্ৰ বৰদলৈয়ে সমষ্টি উন্নয়নৰ নামত সংঘটিত কৰি অহা সীমাহীন দুৰ্নীতি কেলেংকাৰী আনকি শাসন আৰু ক্ষমতা লাভৰ ইম্পিঞ্চ অভিষ্ট সিদ্ধিৰ বাবে সামগ্ৰিকভাৱে পৰিষদখনে অস্থিৰ কৰি তুলিছিল।